ট্রেডিং বিতর্কত নাম সাঙুরখার পাছতে সামাজিক মাধ্যমত অভিনেতা যতীন বৰাৰ স্পষ্টীকরণ। সুমি বৰাৰ সৈতে সম্পূর্ণ পেশাদারী সম্পর্ক আছিল বুলি মন্তব্য করেছে যতীন বৰাই। ডিব্ৰুগড়ৰ এক নৃত্যানুষ্ঠানত নৃত্যশিল্পী হিসাবে সুমি বৰাক দেখা পোৱাৰ পাছত পর্যাপ্ত পারিশ্রমিকর বিনিময়ত ৰাঘৱত অভিনয়ৰ বাবে চুক্তিবদ্ধ কৰা বুলি মন্তব্য কৰিছে যতীন বৰাই। শ্বুটিঙৰ সময়ত বিশাল ফুকনক সুমি বৰাৰ ভায়েক হিচাপে চিনি পাইছিল বুলি উল্লেখ কৰি ৰাঘৱত বিশাল ফুকন অথবা সুমি বৰাই কোনো ধন বিনিয়োগ কৰাৰ প্ৰশ্নই নাহে বুলি স্পষ্টীকৰণ যতীন বৰাই। প্ৰয়োজন সাপেক্ষে প্ৰযোজনাৰ সকলো নথিপত্ৰ সংশ্লিষ্ট কৰ্তৃপক্ষক দেখুৱাব পাৰিব বুলিও স্পষ্ট কৰি দিলে অভিনেতাগৰাকীয়ে। চিনাকি সূত্ৰে সুমিয়ে বিয়ালৈ নিমন্ত্ৰণ দিছিল আৰু সেই নিমন্ত্ৰণ ৰক্ষা কৰা বুলি উল্লেখ কৰিলে যতীন বৰাই। ট্ৰেডিঙত ধন বিনিয়োগ কৰা সন্দৰ্ভত গোকাত মিছা কথাৰে অভিনেতাগৰাকীক ভাৰাক্ৰান্ত কৰা বুলিও মন্তব্য কৰিলে যতীন বৰাই। বাৰে বাৰে বিতৰ্কত নাম সাঙুৰি মানসিক অশান্তি নিদিবলৈও সামাজিক মাধ্যম যোগে আহ্বান জনাইছে যতীন বৰাই।